কোনে পয়সা কাছে আপনা পা রহমান এসে 2000 টাকা ভোগ দোকান বহা বলে কি দিয়েছে কোন রহমান কোন রহমান বুবু রহমান বুবু রহমান পার হলো দিয়া নাই ইয়ে মেন মালিক কো লাগে বুবু রহমান এই 2000 টাকা কাছে মুপা দোকান বহা বলে এগ্রিমেন্ট হলে খোদা বুঝিব নিদু এগ্রিমেন্ট এগ্রিমেন্ট কাগজ আছে মোর লগত আমি কোন নগদ হাত না লাগাও মুঠতে পার না হবে কোন আপা দোকান বনা আউ মান ভাঙা ভাঙি কি বুলি কবলে দোকান খন একো কই না আজি সিধাই ভয় ভয় হেতো এ দোকান ফাল ভাঙি এপনে পা আহি আছে মানে আপনাক নকা পুলিশে আহি পলে কি বুলি কবলে ভাঙি একো কই না সিধাই ভাঙি দিছে সিধাই আইসা ভাঙিছে আজি কালি কিন্তু আহিছিল কালি দোকান খালি কবলাই বুলি কই আমি চল লাগলে আমার নিজ অসম মাটি আমি বুড়া মই কি কই কাম কই খাই আছো বুলি কই আছে আমাক সেই বুবু ৰহমানে এডোখৰ তাৰ মাটি হয় বুলি কাগজ পত্ৰ এগ্ৰিমেণ্ট কৰি আমি গাঁওবুঢ়াৰ ওচৰত এগ্ৰিমেণ্ট কৰা আছে বুবু ৰহমান কোন হয় তেলদিপ ওচৰত ঘৰ তেওঁ এগ্ৰিমেণ্ট কৰি মোৰ মাটি হয় বুলি তেওঁক আমি 4-5 মাহে ভাড়া দি আছোঁ ভাড়া দিয়া স্বত্বেও তেওঁ যে এতিয়া কেলে এইখিনি কৰিলে নগালেণ্ড যদি মাটি হয় তেওঁ আমাৰ পৰা পইচাটো ল'লে কেলে যদি নগালেণ্ড আজি ৰাতিপুৱাই আহি পানি আমাৰ গোটেই মানুহ ওলাবলৈ নিদিয়াকৈ দলঙৰ ওচৰত গৈ গোটেই ঘৰ দুৱাৰ ভাঙি এপিনে পৰা আহি খুৰমা কৰি পেলাইছে তেতিয়াহ'লে আমাৰ এইখিনি অৱস্থাত কি হ'ব বুবু ৰহমানক মাতক আপোনালোকে সিদ্ধান্ত কৰক আৰু হিমাটো আমাৰ সমস্যাটো দূৰ কৰি দিয়ক বুবু ৰহমানে আপোনালোকৰ লগত কথা পাতিছে নেকি হা এতিয়া আমাৰ কালি কোনোবাই কৈছিলে জানো এতিয়া কি ক'লে মই হিমাটো সেইটো বিষয়ে নাজানো মোৰ লগত কথা পতা নাই বুবু ৰহমানে অকল খালি ভাড়াটো ল'বলৈহে আহে মাহে মাহে এগ্ৰিমেণ্ট কাগজখন দেখাই এগ্ৰিমেণ্ট কাগজ দিলোঁ ছাৰৰ হাতত দিয়া আছে মোৰ ভাগৰ এগ্ৰিমেণ্ট কাগজ আপোনালোকৰ যে নাগা পুলিচে আহি আপোনালোকৰ দোকান পোহাৰ ভাঙিলে যে আপোনালোকৰ কিমান কি অনিষ্ট হৈছে আমাৰ বহুতে ঘৰ দুৱাৰ টিং বয় বস্তু ভিতৰত একো উলিয়াবলৈ পোৱা নাই নহয় আমাৰ মানুহো নাছিলে তেনেকুৱা আচলতে চব ভাঙি খুৰমা কৰি আহিলে এইপিনে আমাৰ হিমা আমাক এতিয়া এইবোৰ একো আমাৰ বহুত দিনৰ পৰা এইভাগে সদায় হৈয়ে থাকিব গতিকে লৈ আমাক এইখিনি সমাধান কৰি দিয়ক হিমাটো চমজাই দিয়ক আৰু আমাক ক্ষতিপূৰণ দিব লাগিব খালি আজি ৰাতিপুৱা পুৱা 7টামান বজাত প্ৰায় নাগালেণ্ড আৰক্ষী তেওঁলোকৰ 2-3খন গাড়ী আহি জে চি পি আনি আমাৰ অসমত থকা দোকানবিলাকক তেওঁলোকে জে চি পি দি বুলডোজাৰ চলায় বুলডোজাৰ চলোৱাৰ পিছত আমি অসম প্ৰশাসনক আমি জনোৱাৰ পিছতো তেওঁলোকে 2-3 ঘণ্টাৰ পিছত তেওঁলোকে ইয়াত আহি উপস্থিত হয় তাৰপিছত তেওঁলোকে এতিয়া নাগালেণ্ডৰ লগত কোনো সীমা সমস্যা সমাধানৰ ক্ষেত্ৰত কোনো ধৰণৰ প্ৰতিশ্ৰুতি প্ৰদান কৰা নাই তেওঁলোকে কৈছে যে থানালৈ আহক থানাতে মিটিং কৰিম থানাতে কি আলোচনা হয় আমি ইয়াতে কৈছোঁ যে গোটেই সকলো ৰাইজে কৈছোঁ আমাৰ য'ত ঘটনাস্থলীতে তেওঁলোককো মাতক আমিও তেওঁলোকক ইয়াতে থাকিব কৈছোঁ তেওঁলোকে তেতিয়া স্থায়ী সমাধান উলিয়াব আজি 10-12খন দোকান ভঙা হৈছে ইতিমধ্যে তেওঁলোকে নাগালেণ্ড পুলিচ আনি কেনে আগজাননী কোনো ধৰণৰ দিয়া নাই তেওঁলোকে অকল এইটোৱেই নহয় সীমা সমস্যা আজি প্ৰায় চলিয়ে আছে আজি যোৱা 3-4 বছৰৰ পৰা তেওঁলোকে কয় আমাৰে মাটি কিন্তু আমাৰ অসম প্ৰশাসনে তেওঁলোকে দেখাই দিব পৰা নাই যে আমাৰ মাটি অসমৰ মাটি কলৈকে আছে